ভাৰতৰ পূৰ্ব দিশৰ সূৰ্য উঠা দেশ ৰূপে বিশ্বখ্যাত। নদ নদী পাহাৰ ভৈয়ামৰ অপূৰ্ব সমাহাৰেৰে সুজলা সুফলা ৰাজ্য অসম। নানা জাতি উপজাতিৰ মিলনৰ ভূমি, কৃষ্টি সংস্কৃতিত অতিকে চহকী বীৰ লাচিত ডক্টৰ ভূপেন হাজৰিকাৰ দৰে মহান মনীষীৰ জন্মভূমি অসম। এই অসমৰ অৰ্থনীতি আন্তঃগাঁথনি উন্নীতকৰণৰ যোগেদি বিকাশৰ দিশত আগুৱাই নিবলৈ অংগীকাৰবদ্ধ নাবাৰ্ড। সেই অংগীকাৰেৰে 1995-96 চনৰে পৰা বিভিন্ন দিশত বিভিন্ন আঁচনিৰ জৰিয়তে বহু কাম কৰি আহিছে নাবাৰ্ডে। নাবাৰ্ডৰ ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড RIDF-এ এই ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে। RIDF has created a very good impact in the rural scenario of Assam, and through the intervention of RIDF projects, sanctioning of RIDF projects to various nodal department of state government, we could bring a smile in the face of the rural people, the last mile people, be it connectivity, rural roads and bridges, be it soil conservation, be it infrastructural projects from animal husbandry department, or be it water resources department. যিহেতু অসমৰ জনসাধাৰণ প্ৰধানত কৃষি নিৰ্ভৰশীল, কৃষিৰ বাবে আটাইতকৈ প্ৰয়োজনীয় বস্তু হ'ল জল, মানে পানী। নাবাৰ্ডে RIDF-ৰ অধীনত বিভিন্ন ঠাইত জলসিঞ্চনৰ ব্যৱস্থা কৰিছে, যাৰ দ্বাৰা কৃষকসকল যথেষ্ট উপকৃত হৈছে। এই স্কিমটোৰ দ্বাৰা আমি 30 হেক্টৰ মাটিত পানী দিব পাৰোঁ, আৰু এই স্কিমটোৰ দ্বাৰা 30-40 ফেমিলি বেনিফিটেড হৈ আছে। আৰু আমি দুইটা ছিজনতে খাৰিফ দুইটা ছিজনতে আমি পানী দিব পাৰোঁ এই স্কিমটোৰ দ্বাৰা। কৃষি কাৰ্যৰ লগে লগে পশুপালনো অসমৰ জনসাধাৰণৰ উপাৰ্জনৰ অন্য এক আহিলা, সেইবাবে পশুধন কৃষকৰ বাবে এক মূল্যৱান সম্পদ। নাবাৰ্ডে RIDF আঁচনিৰ অধীনত জাৰ্চি গাই পোহা, উন্নত প্ৰজাতিৰ পোৱালি উৎপাদনৰ বাবে কাম কৰিছে। 2016 মাৰ্চৰ পৰা আমাৰ এইখন কাম চলি আছে নাবাৰ্ডৰ মানে স্কিমত। আমাৰ গাখীৰ ডেইলি প্ৰডাকশ্যন হয় 300 লিটাৰ, আৰু আমাৰ ধৰি লওক এটা পাইকাৰী আছে, আৰু এখন আমাৰ চেল বোৰ্ড আছে তাত দিওঁ, আৰু আমাৰ লোকেল আমাৰ ধৰি লওক আমাৰ গাঁওবিলাকত মানে লৈ যায়। তাৰোপৰি পশু খাদ্য প্ৰস্তুতৰ বাবে কাৰখানা নিৰ্মাণ কৰিছে। এই কাৰখানাত গৰু ছাগলীৰ খাদ্যৰ লগতে মুৰ্গীৰ দানাও প্ৰস্তুত কৰা হয়। মুৰ্গী পোৱালিৰ উৎপাদনৰ বাবেও RIDF-ৰ জৰিয়তে ফলপ্ৰসূ আঁচনি প্ৰস্তুত কৰাই নহয়, ইয়াক সুচাৰুৰূপে কাৰ্যকৰীও কৰিছে। পশুধনৰ বেমাৰ আজাৰ হোৱাটো স্বাভাৱিক। উক্ত দিশৰ প্ৰতিও লক্ষ্য ৰাখি RIDF-এ গ্ৰাম্যাঞ্চলত উন্নতমানৰ পশু চিকিৎসালয় স্থাপনৰ জৰিয়তে কৃষক ৰাইজৰ উপকৃত কৰাই নহয়, গ্ৰাম্য অৰ্থনীতিৰ বিকাশত এক বলিষ্ঠ অৰিহণা যোগাইছে। আজি ৰাতিপুৱা শুই উঠি দেখিলোঁ যে মোৰ ছাগলীটো তাৰমানে খোচৰ ধাৰত এটা ৰঙা বস্তু ওলাই আহিছে। তেতিয়া মই চিন্তা হ'ল কি কৰোঁ, যিহেতু ওচৰতে বৰভাগ ৰাজ্যিক পশু চিকিৎসালয়খন আছে, মই ভাবিলোঁ যে এই চিকিৎসালয়লৈ লৈ যোৱাটোৱে ভাল হ'ব। সেইকাৰণে ততাতৈয়াকৈ মই ইয়ালৈ এই ছাগলীটোক লৈ আহিলোঁ। আহি এতিয়া দেখিলোঁ যে ছাগলীটো সম্পূৰ্ণ সুস্থ। এইখন পশু চিকিৎসালয় 2017 চনত RIDF-18ৰ অধীনত 64.28 লাখ টকাৰে পুনৰ নিৰ্মাণ কৰা হৈছে। ইয়াৰ ফলত এই সমগ্ৰ বৰভাগ অঞ্চলৰ প্ৰায় 35খন গাঁৱৰ কৃষক ৰাইজ গোপালকসকল উপকৃত হৈছে। দিনে প্ৰায় 15-20টা পশুধনক ইয়াত বিনামূলীয়াভাৱে পশু চিকিৎসা কৰা হয়, আৰু যিবোৰ ধৰক লাৰ্জ এনিমেল আছে, সেই লাৰ্জ এনিমেলবোৰ আমাৰ ইয়াৰ পশু চিকিৎসক তথা ক্ষেত্ৰসকলে কৃষক ৰাইজৰ ঘৰত গৈ পেলাই চিকিৎসা প্ৰদান কৰি আহিছে। কৃষিজাত সামগ্ৰীৰ লগতে অন্য উৎপাদিত সামগ্ৰীৰ বিক্ৰীৰ জৰিয়তে কৃষক খেতিয়ক সবল হ'ব পাৰে, তাৰ বাবে যোগাযোগৰ অন্যতম আহিলা বাট পথ। RIDF-এ অসমৰ বিভিন্ন ঠাইৰ সংযোগী ৰাস্তাসমূহ পকীকৰণ তথা উন্নীতকৰণৰ বাবে আঁচনি কাৰ্যকৰী কৰিছে। আগতে গাড়ী মটৰৰ অসুবিধা হৈছিল, এতিয়া আৰু ৰাস্তাটো ভালৰ পৰা অলপ ভাল হৈছে, আৰু ৰাইজৰ অসুবিধাৰ কাৰণে এনে একো অসুবিধা নাই। আৰু
লগতে নদীর উপর পকী দলং নির্মাণ করে যাতায়াতের ব্যবস্থা সুচল করাত অনন্য ভূমিকা গ্রহণ করেছে। মানে আগত যেতিয়া দলংত সবজি শাক সবজি লৈ আমি রহা গৈছো কি সাফেরুং গৈছো দুই ঘন্টা তিন ঘন্টা সময় লাগিছে, এতে আমি দশ মিনিট আমি রহা সাফেরুং খাওয়াও। যার দ্বারা অসমৰ বিভিন্ন ঐতিহাসিক স্থানলৈ পৰ্যটকক আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। যোগাযোগৰ ব্যৱস্থা উন্নত হোৱাৰ লগে লগে থলুৱা বহু উদ্যোগ বিকশিত হৈছে আৰু বেচা কিনাৰ ক্ষেত্ৰতো অগ্ৰগতি লাভ কৰিছে। আরআইডিএফর অধীনত ধুবুর জেলার গোলকগঞ্জত গদাধর নদীর উপর নির্মীয়মান দলংখনে ভারত আর বাংলাদেশের মাজর আন্তরাষ্ট্রীয় ব্যবসায় বাণিজ্যর ক্ষেত্র নিশ্চিতভাবে এক যুগান্তকারী পরিবর্তনের সূচনা করব। আমার এই ব্রিজখন আমি 2018 উইথ দ্য হেল্প অফ নাবার্ড ফান্ড আমি এই স্টার্ট করেছো আর আমার এই ব্রিজ বহুত দরকারি হয়ে আছে ইমান দিনের পর। এই ব্রিজটা নোহাকে আমার বর্তমান এটালেকে 22 কিলোমিটার যাব লাগে আর হেতু এটা ব্রিজটা হওয়ার পিছত আমার এই লেন্থটা আমার 680 মিটার শর্ট হয়ে যাব। মানে অসমের এক প্রধান সমস্যা হল গড়াখহনিয়া। এই গড়াখহনিয়া রোধর ভাবে আরআইডিএফে বিভিন্ন আসনি হাতত লৈছে যার ফলপ্রসূ কার্যকরীকরণের জড়িয়ে কামরূপ জেলার কলপারত 1350 হেক্টর কৃষিভূমি গড়াখহনিয়াত জাহ যাওয়ার রক্ষা করেছে আর সেই ভূমিত কল খেতির অন্যান্য শস্যর খেতি করে কৃষক সকলে উপকৃত হয়েছে। আমার ইয়াতে এই অঞ্চল ব্রহ্মপুত্র নদী বহুত বড় মাটি নদী ক্ষয় হয়ে গেছে, নাবাদে প্রডাকশন দিয়ার কারণে বহুত মানুষ আমার কল খেতি আর বুকুরি আর বহুত ক্ষতি মানে করবছে। বছর মুঠতে 15 লাখ টাকার ইনকাম হয় আর বুকুরি দুই বিঘামান আছে আমার, তাতে আপনার প্রায় 1.5 লাখ টাকামান ইনকাম হয়। আরআইডিএফ হ্যাজ ক্রিয়েটেড দিস স্টেট অ্যাজ এ ভেরি রিচ অ্যান্ড এনর্মাসলি পসিবল আপগ্রেডেড লাইফ ফর দ্য রুরাল পিপল অ্যান্ড আই থিঙ্ক উইথ স্টেট গভর্নমেন্ট অ্যান্ড নাবার্ড অ্যাসোসিয়েশন আরআইডিএফ উইল কন্টিনিউ টু ডু দিস ওয়ার্ক অ্যান্ড মেক দিস এন্ডেভার ফর মেকিং দ্য রুরাল লাইফ ইজি ইন দ্য ফিউচার। থ্যাংক ইউ। অসমৰ আন্তঃগাঁথনিৰ উন্নীতকৰণৰ জৰিয়তে আৰ্থসামাজিক বিকাশৰ দিশত নাবাৰ্ড তথা আৰআইডিএফে যি অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে সি অতি ইতিবাচক দিশ যাৰ আঙুলিত ধৰি অসমে বিকাশৰ দিশত দুপদ দুপে আগুৱাই যাবলৈ এতিয়া বদ্ধপৰিকৰ।